আজি ষোল্ল আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ বাকী মই সৰুকৈ আপডেট এটা দি দিওঁ আৰু এইখন এল্ট' মই কালি যোৱাকালি ভিডিঅ' দিছিলোঁ গাড়ীখনৰ ভিডিঅ' চাই মোৰ লগত আগৰ পৰাই কানেক্ট হৈ আছিলে নলবাৰীৰ দাদা এজন চ' তেওঁ হেৰি কৰিলে বুকিং কৰিলে এইখন গাড়ীত চানডে' মানে ল'বগৈ গতিকে এল্ট'খনৰ কাৰণে এতিয়াও মোৰ বহুত বেছি ফোন আহি আছে গতিকে এল্ট'খন বুকিং হৈ গ'ল চানডে' এইখন ডেলিভাৰী হ'ব বাকী ৰাতিপুৱা টাইমত মই আকৌ আজি ৰাতিপুৱা মই আকৌ আই টুৱেণ্টিখনৰ ভিডিঅ' দিছিলোঁ দুহেজাৰ তেৰ চনৰ পেট্ৰলৰ আই টুৱেণ্টিখন যে আপোনালোকে ভিডিঅ'টো চাইছিলেই চাই পেলাই বহুতে চাইছিলে আৰু চাই পেলাই বহুতে ফোনো কৰিছিলে গতিকে তাৰ মাজৰে এজনে বুকিং কৰিলে ভিডিঅ' দিয়াৰ লগে লগে বুকিং কৰিছে আই টুৱেণ্টিখন চ' এতিয়ালৈকে মোৰ আই টুৱেণ্টিখনৰ কাৰণেও ফোন আহিয়ে আছে বুকিঙৰ কাৰণে কিন্তু আই টুৱেণ্টিখনো ওদালগুৰিৰ পৰা বুকিং কৰিলে সেইখনো ডেলিভাৰী হ'ব সোমবাৰমানলৈকে এইখনো ডেলিভাৰী হ'ব লাগে গতিকে আই টুৱেণ্টিখন আৰু এল্ট'খন ডেলিভাৰী গতিকে এল্ট'খন আৰু আই টুৱেণ্টিখন বুকিং হৈ গ'ল বাকী মোৰ হাতত সেই ভাৰ্নাখনেই আছে ভাড়াখনো মই চেল কৰিম বাৰু কালি পৰহি মানে ভিডিঅ' বনাম তাৰমানে এইখনতো মোৰ পইচা অলপ সৰহকৈ সোমাই আছেতো পইচা সোমাই থাকিলে মই আকৌ বেলেগ গাড়ী কিনিবৰ কাৰণে অসুবিধা হৈ যায়গৈ গতিকে অলপ চলালোঁ মনৰ চখটো মৰিম তেতিয়া মই চেল কৰিম চাগৈ এইখন ভাৰ্ণাখনো ভাওনাখনো একদম টিপটপ কণ্ডিশ্যনত হৈ আছে এটকাও কাম নাই চ' মই এতিয়া যাব ওলালো এল্ট' এখনৰ খবৰ পাইছোঁ এল্ট' কেইটেইনখনৰ খবৰ পাইছোঁ দুহেজাৰ ষোল্ল চনৰ ফাৰ্ষ্ট অ'নাৰ গাড়ী এখন তো মই গাড়ীখন গাড়ীখন চাব যাবলৈ ওলালো এতিয়া মই মিলিলেতো লৈ আহিম আনিলে আপোনালোকক দেখামেই বাৰু চ' সেয়া যাব ওলালো এতিয়া মই ঘৰৰ পৰা প্ৰায় ত্ৰিছ কিলোমিটাৰমান আঁতৰলৈ যাম আৰু এল্ট' কেইটেইনৰ ঢেৰ ডিমাণ্ড আহি আছিলে বহুতে মানে এল্ট' কেইটেইন বিচাৰি আছিলে গতিকে আজি এল্ট' কেইটেন বিচাৰিয়ে গৈ আছোঁ কি হয় মিলিলেতো ভালেই নিমিলিলে আৰু এইবোৰ ট'ল টেক্স আৰু গাড়ী তেলৰ পইচা চব এনেই যাবগৈ চ' বহুত আশাৰে আহি আছোঁ এল্ট' কেইটেনখন ফাৰ্ষ্ট অনা গাড়ী যিহেতু আৰু ভালেই হ'ব যে মই আশা কৰি আহিছোঁ চব মিলে সকলো ঠিকে থাকিলে লৈ আহিম চ' আপোনালোকক দেখামেই আৰু মোৰে পাৰ্চনেল চুইফ্টিজাৰখনৰ এখনো মানে এখন গাড়ী আৰু কিলোমিটাৰ কিলোমিটাৰটো চাওক এক লাখ বিছ হাজাৰ তেনেকুৱা চলিছে এক লাখ বিছ হাজাৰ চলি গ'ল মোৰ গাড়ীখনৰ ডিজাই এখনত এতিয়াও মানে ইঞ্জিন পাৰফৰ্মেঞ্চে হওক গাড়ীৰ কণ্ডিশ্যনেই হওক একে নতুনৰ নিচিনা হৈ আহিছে ইমানেই ধুনীয়া নহয় চলাবলৈ মানে সেই গাড়ী যদি ভাল মেইনটেনেঞ্চ কৰে কিলোমিটাৰ কোনো মেটাৰে নকৰে গতিকে আমি নিজে ভাল মেইনটেনেঞ্চ কৰা মানুহ চ' গাড়ী ধুনীয়া চলি আছে এইখন গাড়ীটো পাঁচ লাখ কিলোমিটাৰলৈকে এনেকৈ চলি আহিব আমাৰ একদম গেৰেণ্টি আছে আৰু পাঁচ লাখ কিলোমিটাৰলৈকে এনেকৈ চলি আহিব গতিকে ডিজেলৰ এখন ডিজাৰ বহুত ধুনীয়া গাড়ী বহুত বেছি ধুনীয়া গাড়ী তেলৰ মাইলেজ ভাল পিক আপ ভাল নাইণ্টি হাণ্ড্ৰেডটো আমাৰ থাকেই থাকেই স্পীডটো আমি

এই বাম্পাৰৰ এইবোৰ অলপ অলপ স্কেটছ আছে এইবিলাক কালাৰ কৰি দিম চ' এতিয়া গাড়ীখন ৰেডি হোৱা নাই আৰু দুদিন সময় লাগিব ধুনীয়াকৈ ৰেডি কৰি দিম পিছত ছিট কভাৰকেইটাও ঠিকেই আছে তথাপিও অকণমান চেঞ্জ কৰি দিম বুলি ভাবি আছোঁ কি হয়গৈ চি এইটো মডেলত পাৱাৰ এ চি মিউজিক ছিষ্টেম হিটাৰ সকলোবিলাক আহে কিন্তু পাৱাৰ ইণ্ডোটো নাহে এইটো এলেক্সা মডেল যিহেতু গতিকে ইয়াত মই পাৱাৰ ইণ্ডো লগাই দিয়া প্লেনিং এটা চলি আছে চাওঁ কি কৰিব পাৰোঁ বাকী এইখনে গাড়ীখন বাকী গাড়ী একদম বাম্পাৰ টু বাম্পাৰ ষ্টিল হৈ আছে এখন গ্লাছ চেঞ্চ নাই এখন দৰ্জা চেঞ্চ নাই চেঞ্চ নাই এক্সিডেণ্টেল গাড়ী নহয় একদম অৰিজিনেল হৈ আছে বাকী অকণ অকণমান স্ক্ৰেটছ আছে বা ছিট কভাৰ টিট কভাৰ লগোৱা কাম আছে সেইকেইটা কাম মই নিজে কৰি দিম বাৰু আপোনালোকে কৰিবগৈ নালাগে গতিকে গাড়ীখন ফাইনেল ভিডিঅ' বনাম মই ৰেডি কৰি পেলাই তেতিয়া আপোনালোকে বুকিং কৰিব পাৰিব কিন্তু কিন্তু বাকী এইবিলাক চব অৰিজিনেল পেণ্টত আছে এইবিলাক অৰিজিনেল পেণ্টত খালী আইৰনৰ দাগ বহিছে টেফলন মাৰিলে চাক চিকচিকিয়া হৈ যাব এইবোৰ অৰিজিনেল পেণ্টত আছে এইবিলাক অৰিজিনেল পেণ্ট বা একদম মানে ফুল বডি অৰিজিনেল পেণ্টত আছে খালী এবাৰ টেফফ্ৰণ্ট মৰাই দিম আৰু অলপ স্কেটছ স্ক্ৰেচ আছে এইবিলাক কালাৰ কৰাই দিম এই অলপ অলপ স্কেটছ আছে এইবিলাক কালাৰ কৰাই দিম তেতিয়া আৰু ধুনীয়া লাগিব আৰু দেখাত এইবোৰ স্কেটছ আছে এইবিলাক ৰং কৰাই দিম আৰু খালী স্কেটছকেইটা কালাৰ কৰাই দিম এনেকৈ আপোনালোকক গাড়ীখন দিবলৈতো ভাল নালাগে আৰু এয়া অৰিজিনেল পেণ্টত ফুল অৰিজিনেল পেণ্টত আছে এবাৰ টেফ্ৰণ্ট মাৰি দিলে আইৰণটো গুচি গ'লে আৰু ধুনীয়া লাগিব গাড়ীখন দেখাত